Assamese যে স্কুলত গেছিলা ইবাবার হওয়া নাই মাইদের কথা জানো আজি নিজে পুষ্টে মরবি চুন্দে তাৰ বন্ধু বান্ধৱীসকল আজি যিহেতু শুক্ৰবাৰ সকলোকে জুম্মা মুবাৰক আৰু পলমকৈ হ'লে সকলোকে কাতি বিহুৰ শুভেচ্ছা জনাইছোঁ। আজি আহিছোঁ মই মানে আহিছোঁ আপোনালোকক যে নতুনকৈ এটা ইউটিউব চেনেলত কাম কৰা বুলি কৈছিলোঁ তাৰে ডাবিং দিবলৈ, গতিকে আপোনালোকক দেখাই আছোঁ ছুটি ভ্লগ এটাৰ জৰিয়তে। তো আমাৰ চেনেলৰ মালিক মুকুট ভাইক ইয়াত লগ পালোঁ, ভিতৰত আছিফ ভাইও আছে, এয়া এইফালে আমাৰ মুনীন্দ্ৰ ভাইও কিবা কথা পাতি আছে। তো আমি সোমাই আহিব লাগিব এই ৰেলগেটৰ পৰা ইফালে, আৰু এইফালে আছে মীন বিভাগৰ অফিচটো, আৰু আমি তিনিআলি চককলৈকে যাবই নালাগে, এইপিনে এনেকৈ সোমাই যাব লাগিব। এই যে হনুমান মন্দিৰটো আপোনালোকে দেখছি, এইপিনে সোমাই যাব লাগিব। খোজকাঢ়ি গৈ আছোঁ যিহেতু 2-4 ঘৰ সোমালেই পাম। তো আমি ষ্টুডিঅ' আহি পাইছোঁ এইমাত্ৰ, মোৰ লগত আছে ৰাতুল ভাই। এইটো ষ্টুডিঅ'ত মই আগতে অহা নাই, আজি প্ৰথম আহিছোঁ। দাদাজন আমাৰ ভিতৰত আহি আছে, কিবা কাম কৰি আছে, তেখেত আহিব আৰু আহিলে মোৰ ডাবিংটো হ'ব। আপোনালোক এই বুঢ়ীটো Assamese যে স্কুলত গেছিলা ইবাবার হওয়া নাই Assamese যে স্কুলত গেছিলা ইবাবার হওয়া নাই কুনলি নে বেসা এন্ডে মুখ একাবারে চকুত লাগি দেখা এন্ডে মুখ এক বুড়ি মানুষের লগত সমানে তর্ক করা করিবে কিয় নকবি হা বুড়ি ওই মোর কাম কথা কি মোর মাগিটা আছে হবুয়ে তোর মাইদের কথা জানো লাই দি গাছুত অলপ ভাষে দিন ডাইলগটো অলপ ফাস্ট হবুয়ে তোর মাইদের কথা জানো হবুয়ে তোর মাইদের কথা জানো লাই দি গাছুত উপরে তুলসী লাই দি গাছুত উপরে তুলসী লাই দি গাছুত উপরে তুলসী নুখনা একদিন পুষতে মরবি চুন্দে বুড়ির কথা নুখনা একদিন নিজে পুষতে মরবি চুন্দে এটা হাত তুলি এনেকে লাগবে কিন্তু এটা লাগবে বুড়ির কথা নুখনা একদিন নিজে পুষতে মরবি চুন্দে তো এইটো ষ্টুডিঅ'ত মই আজি প্ৰথম ডাবিং দিছোঁ, আগতে আহি পোৱা নাছিলোঁ। মানে আমাৰ দাদাৰ ষ্টুডিঅ', দাদাৰ নামটো কি আছিল অকণমান কৈ নিহিত দাস, আমাৰ তিনিআলিৰ ওচৰতে হয়। আপোনালোকৰ ডাবিঙৰ এনে ধৰণৰ আপোনালোকৰ কিবা কাম থাকিলে আপোনালোকে আহিব পাৰে। কি কৰিছা মই দি কওক। ইয়াত মই ডাবিংটো দি উঠিলোঁ, আমাৰ আশিক ভাই ডাবিং দি আছে, এইবাৰ আশিক দাৰৰ ছোৱালীটো ডাবিং দি আছে। ডাবিং দিয়া হ'লে আমি ঘৰত যাম আৰু। তো আজি এখিনি আছিল দিয়ক, আপোনালোকৰ যদি ভাল লাগিল তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি আগত ধুনীয়া অলপ ঠেলা মাত দিব। তেনেহ'লে আজি এৰিলোঁ, ধন্যবাদ, জয় অসম।